এজাক বৰখনতে ম্লান পৰিল মহানগৰীৰ অভিসাত্য নিখা অহা এজাক বৰখনৰ পাছতে এতিয়া গুৱাহাটীৰ বিভিন্ন প্ৰান্তত দেখিবলৈ পোৱা গৈছে কৃত্ৰিম বান হাতীগাঁও সানবাৰী অনিল নগৰ নবীন নগৰৰ ৰাজপথত কেৱল পানী আৰু পানী স্কুলীয়া ছাত্ৰ ছাত্ৰীৰ লগতে অফিচ কাছাৰীলৈ ওলাই অহা ৰাইজে এতিয়া দুৰ্ভোগ ভুগিছে এই কৃত্ৰিম বানত এই দৃশ্যাংশ আমি দেখুৱাই আছো আৰু এজাক বৰষুণতে এনেদৰে এতিয়া কৃত্ৰিম বানত বুৰিছে মহানগৰীৰ আভিজাত্য এই দৃশ্যাংশসমূহ আমি দেখুৱাই আছো হাতীগাঁও সানমাৰী আদিকে ধৰি মহানগৰীৰ বিভিন্ন গুৰুত্বপূৰ্ণ স্থানসমূহত এনেদৰে এতিয়া কৃত্ৰিম বান দেখিবলৈ পোৱা গৈছে যাৰ বাবে এতিয়া জীয়াটো ভুগিবলগীয়া হৈছে স্কুলীয়া ছাত্ৰ ছাত্ৰীৰ লগতে অফিচ কাছাৰীলৈ ওলাই অহা ৰাইজে আৰু মহানগৰীৰ এই দৃশ্য এতিয়া সুলভ হৈ পৰিছে কিয়নো এজাক বৰষুণতে কৃত্ৰিম বানত বুৰ যায় মহানগৰীৰ গুৰুত্বপূৰ্ণ অঞ্চলসমূহ আৰু হাতীগাঁও সানমাৰী অনিল নগৰৰ ৰাজপথত এনেদৰে কেৱল পানী আৰু পানী আৰু এই সন্দৰ্ভত সবিশেষ জানিবৰ বাবে আমি পোনপটীয়াকৈ সংযুক্ত হৈছোঁ সতীৰ্থ শিৱাংগী ডেকাৰ সৈতে হয় শিৱাংগী ডেকা যিহেতু এজাক মুখলধাৰ বৰষুণতে এতিয়া গুৱাহাটীৰ আভিজাত্য ওলাই পৰে আৰু কৃত্ৰিম বানত বুৰ যায় গুৱাহাটীৰ বিভিন্ন গুৰুত্বপূৰ্ণ অঞ্চল আৰু শেহতীয়া পৰিৱেশৰ বিষয়ে আপুনি কি ক'ব শিৱাংগী ডেকা এজাক আচলতে বৰষুণতে ডুবিয়ে মহানগৰবাসী কৃত্ৰিম বানৰ কবলত মহানগৰবাসী নিশাৰ যি বৰষুণ নিশাৰ এজাক বৰষুণৰ বাবে কৃত্ৰিম বানৰ কবলত পুনৰবাৰ গুৱাহাটী মহানগৰবাসী আৰু আচলতে যি বৰষুণ হয় সেই বৰষুণৰ ফলত এনেদৰে আচলতে দুৰৱস্থা হৈ পৰে ৰাইজৰ কাৰণ যিহেতু মহানগৰত কৃত্ৰিম বানৰ সমস্যা আজি বছৰ বছৰ ধৰি অব্যাহত আছে কৃত্ৰিম বানৰ সমস্যা আৰু চৰকাৰে আচলতে বিভিন্ন ক্ষেত্ৰত আচলতে বিভিন্ন ধন টকা খৰচ কৰি উন্নয়নৰ দিশে আগবাঢ়িছে কিন্তু তথাপিতো কৃত্ৰিম বানৰ সমস্যা আজি বছৰ ধৰি সম্পূৰ্ণৰূপে শেষ হোৱা নাই বছৰ বছৰ ধৰি কৃত্ৰিম বানৰ সমস্যা অব্যাহত হৈ আছে আৰু আজি এতিয়া কৃত্ৰিম বানৰ সমস্যাত আচলতে জীয়াটো ভুগিবলগীয়া হয় মহানগৰবাসীয়ে বৰ্তমান মই উপস্থিত আছোঁ হাতীগাঁও ৰোডত আৰু হাতীগাঁৱৰ যি মূল ৰাজপথ সেই মূল ৰাজপথৰ আচলতে পৰিৱেশ এনেদৰে এতিয়া দেখিবলৈ পাইছে যে কৃত্ৰিম বানৰ কবলত আচলতে ৰাজ্যবাসীৰ এতিয়া যি দুৰৱস্থা সেই দুৰৱস্থা টেলিভিশ্যনৰ পৰ্দাত দেখিবলৈ পোৱা যায় কৃত্ৰিম বানৰ কবলত আচলতে পুনৰ ডুবিল মহানগৰবাসী কৃত্ৰিম বানৰ সমস্যাতে যিহেতু মানুহৰ যাতায়াতত ব্যাঘাত জন্মে আৰু যান বাহনৰ যান জঁটৰ সমস্যাৰ লগতে যাতায়াতত ব্যাঘাত জন্মে আৰু যিসকল লোক সেই লোকসকল হাতীগাঁৱত বাস কৰা লোকসকলৰ জীয়াটো ভুগিব লগা হয় এজাক বৰষুণতে এজাক বৰষুণৰ ফলত আচলতে কৃত্ৰিম বানৰ সমস্যাই আৱৰি ধৰে মহানগৰবাসীক হাতীগাঁৱৰ লগতে সানমাৰী জুৰ ৰোড অনিল নগৰ নবীন নগৰ সকলোতে আচলতে কৃত্ৰিম বানৰ সমস্যাই দেখা দিয়ে কৃত্ৰিম বানৰ সমস্যা আজি বছৰ ধৰি অব্যাহত আছে আৰু যিহেতু চৰকাৰে বিভিন্ন ক্ষেত্ৰত আচলতে উন্নয়নৰ কাৰণে বিভিন্ন ক্ষেত্ৰত ধন টকা খৰচ কৰিছে কিন্তু কৃত্ৰিম বানৰ সমস্যা আজিলৈ আচলতে শেষ কৰিবলৈ সক্ষম হোৱা নাই আৰু কৃত্ৰিম বানৰ সমস্যাত আচলতে এনেদৰে এতিয়া যাতায়াতত ব্যাঘাত জন্মে লোকসকলৰ যিসকল লোক ৰাতিপুৱাৰ ভাগত যিসকল লোক ওলাই আহে কামৰ বাবে ওলাই আহে বা বিভিন্ন ধৰণৰ ব্যৱসায়িক প্ৰতিষ্ঠানসমূহৰো আচলতে সমস্যা বহুতো সমস্যাৰ জৰ্জৰিত হৈ পৰে আৰু এনেধৰণে আচলতে স্কুললৈ যোৱা শিশুসকল ৰাতিপুৱাৰ ভাগত যি স্কুললৈ যোৱা শিশুসকল এনেদৰে আচলতে পানীত এতিয়া খোজকাঢ়ি পানীৰ মাজেৰে আচলতে বানপানীৰ মাজেৰে এনেদৰে এতিয়া স্কুললৈ অহা যোৱা কৰিব লাগে যাতায়াতত ব্যাঘাত জন্মে বাৰে বাৰে কৈ আছোঁ যাতায়াতত ব্যাঘাত জন্মে কাৰণ গাড়ী যিসমূহ বাহন অহা যোৱা কৰে গধুৰ বাহনৰ লগতে যিসমূহ ব্যক্তিগত বাহন আছে সেইসমূহ বাহনৰো আচলতে অহা যোৱাত বহুতো অসুবিধা হয় নানা লোক আচলতে বিভিন্ন প্ৰান্তলৈ অহা যোৱা কৰোঁতে সমস্যাৰ সন্মুখীন হ'ব লগা হয় আৰু যিহেতু হাতীগাঁৱৰ এই হাইস্কুল ৰোডৰ সমীপত আচলতে কৃত্ৰিম বানৰ সমস্যাই বাৰুকৈ এতিয়া মানুহৰ ক্ষতি কৰিছে যিহেতু মানুহৰ এইখিনি সময়ত ৰাতিপুৱাৰ পুৱাৰ ভাগত আচলতে স্কুল শিশুসকলৰ স্কুল থাকে লগতে বিভিন্ন প্ৰতিষ্ঠানলৈ মানুহবোৰ অহা যোৱা কৰে সেই অহা যোৱা কৰোঁতে আচলতে বিভিন্ন সমস্যাৰে জৰ্জৰিত হৈ পৰে আৰু বৰ্তমান মোৰ লগত এগৰাকী আছে তেখেতৰ মই কিছু জানিবলৈ চেষ্টা কৰিম দাদা কৃত্ৰিম মানুহ সমস্যা এনেদৰে পিছত তুলি শিশুক লৈ যাবলগীয়া হৈছে স্কুললৈ কি ক'ব বিচাৰিব এতিয়া কি ক'ম চৰকাৰে চকু নাই বুলি ক'ম আৰু কাৰণ চৰকাৰে ভোটৰ সময়ত আহে ভোট বিচাৰিব
কিন্তু ইমান সমস্যা হৈ আছে লৰা ছোৱালীবিলাকৰ ইমান এই ফুটপাথৰ মাজেৰে যাব লাগে ফুটপাথেদি গম নাপায় ক'ত কি আছে যদি পৰি যাওঁ তেতিয়া কি হ'ব সেইকাৰণে বিচাৰোঁ যে অতি সোনকালে আমাৰ ৰাস্তাটো হ'ব লাগে যেনেকুৱা ছাৰ্ভেট হৈ আছিলে ছাৰ্ভেট এতিয়া ভাল হৈছে এতিয়া বানপানী নহয় এই সেনেকুৱা কৰিব লাগে সোনকালে আৰু লগতে ব্যৱসায়িক প্ৰতিষ্ঠান আছে ব্যৱসায়িক প্ৰতিষ্ঠানৰো আচলতে কেনেদৰে ব্যৱসায়িক প্ৰতিষ্ঠানৰ যি লোক আছে সেই লোকৰ আচলতে কেনেকুৱা ধৰণৰ অসুবিধা হয় সেই কথা মই জানিবলৈ চেষ্টা কৰিম কেনেধৰণৰ অসুবিধা পায় যিহেতু মূল ৰাজপথত আপোনালোকৰ এনেদৰে দৈনন্দিন এজাক বৰষুণতে কৃত্ৰিম বানপানীৰ সমস্যাৰে জৰ্জৰিত কম আৰু কি ৰাতিপুৱাৰ পৰা আপোনাৰ দোকান বন্ধ হৈ থাকে এতিয়া পানী এনেকুৱা পানী হৈ আছে আপোনাৰ এতিয়াৰ পৰা কাষ্টমাৰ কোনো নাই নাহে এতিয়া দোকান বন্ধই কৰিম ডেলিভাৰী আছিলে এটা ডেলিভাৰীটো দি দিলোঁ এতিয়া বন্ধই কৰিম সমস্যাটো সদায় থাকিবই বৰষুণ আহিলে সমস্যা সমস্যা কোনো সমাধান হোৱা নাই চৰকাৰক কি আহ্বান জনাব চৰকাৰৰ কাৰণে কি আহ্বান জনাম আৰু চৰকাৰটো শুই আছে এতিয়া নিদ্ৰাত কি আহ্বান জনাম দেখাই পাইছে আপোনালোকৰ সৈতে কিমান নিউজ আহি আছে কিমান নিউজ কৰি আছে কোনো কোনো সমস্যা সমাধান হোৱা নাই এতিয়ালৈকে আৰু আচলতে এনেদৰে আচলতে ব্যৱসায়িক প্ৰতিষ্ঠানসমূহৰো বহুতো সমস্যাৰ সন্মুখীন হয় আৰু লগতে মূল ৰাজপথত আচলতে এতিয়া যান বাহনৰ ক্ষেত্ৰত বহুতো ব্যাঘাত জন্মে আচলতে এনেদৰে এনে ৰাজপথত এতিয়া বাহনসমূহ আচলতে চলাচলৰ অসুবিধা হয় বাহন নলৈ আচলতে এতিয়া নাও ল'বলগীয়া পৰিস্থিতিত মহানগৰবাসী আচলতে এতিয়া নাও ল'বলগীয়া পৰিস্থিতিলৈ পৰিণত হৈছে কাৰণ মূল ৰাজপথতে একাঠো পানী হয় এজাক বৰষুণতে আৰু এজাক বৰষুণতে আচলতে বিভিন্ন অঞ্চল মহানগৰৰ বিভিন্ন অঞ্চল এজাক বৰষুণতে আচলতে কৃত্ৰিম বানপানীৰ কবলত পৰে ছানিয়া তো এই দৃশ্য এতিয়া মহানগৰীত প্ৰায় সুলভ হৈ পৰিছে কিন্তু আন এক দৃশ্য আমি দেখিবলৈ পাওঁ যেতিয়া এজাক মুষলধাৰ বৰষুণ আহে আৰু কৃত্ৰিম বানৰ সৃষ্টি হয় মহানগৰীৰ বিভিন্ন প্ৰান্তত আৰু সেই সময়তে পৌর নিগমের কর্মচারীসকল আহি পেলায় নলা নর্দমা আদি সাফা করা পরিলক্ষিত হয় আর এই সন্দর্ভত আপনি যেহেতু হাতীঘাট উপস্থিত আছে এই সন্দর্ভত আর সেই দৃশ্য আমি হাতীঘাট প্রায় আমি পরিলক্ষিত করছো এই সন্দর্ভত হাতীগাঁওবাসীয় কি প্রতিক্রিয়া প্রকাশ করে আপনি সেই প্রতিক্রিয়া লোবলে চেষ্টা করুন শিবাঙ্গী ডেকা হয় আচলতে এইখিনি সময়ত মই আৰু এজন লোকৰ পৰা জানিবলৈ চেষ্টা কৰিম কেনেধৰণৰ কি কৰে আপোনালোকৰ যিহেতু বানপানীৰ সমস্যাটো সদায় থাকে কেনেধৰণৰ জাবৰ নিষ্কাশনৰ ক্ষেত্ৰত কেনেধৰণৰ পদক্ষেপ গ্ৰহণ কৰে আচলতে কোনো ধৰণৰ প্ৰতিক্ৰিয়া আচলতে জনাবলৈ তেখেতে যি লোক আছিল মই তেখেতৰ পৰা আচলতে মন্তব্য জানিবলৈ চেষ্টা কৰিছিলোঁ কিন্তু কোনো ধৰণৰ প্ৰতিক্ৰিয়া কোনো ধৰণৰ মন্তব্য আচলতে তেখেতে এই মুহূৰ্তত জনাবলৈ ইচ্ছুক নকৰিলে আৰু লগতে আচলতে যিহেতু মই ৰাজপথৰ মাজত আচলতে একাঠো পানী আৰু একাঠো পানীত আচলতে এনেদৰে ৰখি থকাটো আচলতে এনেদৰে এতিয়া জলমগ্ন হৈ পৰিছে হাতীগাঁৱৰ যি হাইস্কুলৰ যি মূল ৰাজপথ আৰু এই মূল ৰাজপথত আচলতে এতিয়া জলমগ্ন পৰিৱেশ আৰু যি কৃত্ৰিম বানপানীৰ সমস্যাৰে আচলতে জৰ্জৰিত হৈ পৰিছে মহানগৰবাসী তথা হাতীগাঁওবাসী ছানিয়া এই মুহূৰ্তত আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু এনেদৰে এজাক বৰষুণতে এতিয়া কৃত্ৰিম বানৰ সৃষ্টি হৈছে মহানগৰীৰ ভিন্ন প্ৰান্তত এই দৃশ্যাংশসমূহ আমি দেখুৱাই আছোঁ আৰু বৰষুণৰ পিছতে এতিয়া তীব্ৰ যানজঁটৰ সৃষ্টি হৈছে লগতে জিয়াতো ভুগিব লগা হৈছে অফিচ কাছাৰী স্কুললৈ ওলাই অহা সকলো লোকে এই দৃশ্যাংশ আমাক শিৱাংগী ডেকাই দেখুৱালে আৰু হাতীগাঁৱৰ এই দৃশ্যাংশ আমি আপোনালোকক দেখুৱালোঁ